জীবনের পোয়া নোপার হিসাব বড় দীঘলীয়া, ক্যালকুলেটর গণি শেষ করবা এটি দীঘলীয়া জটিল অঙ্ক। জীবনের প্রতিটি সম্পর্কতে স্বার্থর অঙ্ক লুকাই থাকে, কিন্তু মা সম্বন্ধটো একমাত্র যত স্বার্থর অঙ্কর পরিবর্তে সীমাহীন মরম থাকে। সঁচাকৈয়ে মা সম্পর্কটো সীমাহীন মরমেৰে ভরা, অকল তেজৰ সম্পর্কৰেই নহয় মনৰ সম্পর্কৰে মাৰ সৃষ্টি হয়। মই আপোনাৰ পেটৰ কেঁচা মঙহৰ টুকুৰা নহব পাৰো মা, তথাপিও আপুনি মোৰ বাবে সদায় মহান। চোৱাচোন মা, কৰ্মব্যস্তৰ বাবে এতিয়া তোমাক লগ কৰিবলৈ মই সময় নাপাওঁ। আজি তোমাৰ বছৰ কাটিছিল, মই তোমাৰ কাষলৈ আহিছো মা, তুমিতো জানাই মা, এতিয়া মোৰ সকলো থাকিও মই অকলশৰীয়া, মই বৰ অকলশৰীয়া অনুভৱ কৰিছো মা। কিয় জানো, তুমি তাহানিতে শুনোৱা সেই লিচুকনিকবোৰ এতিয়া মনত পৰিলে, ৰাতি টোপনি হেৰাই যায় মা, মই বৰ অকলশৰীয়া হৈ পৰিছো মা। মই আপোনাৰ কথা ৰাখিব নোৱাৰিলো মা, মই আপোনাৰ ল'ৰাৰ জীৱন যুদ্ধৰ সেনাপতি হৈ থাকিব নোৱাৰিলো, মই অস্ত্ৰ সম্বৰণ কৰিবলৈ বাধ্য হলো মা, মোক ক্ষমা কৰি দিব। তই ইয়াত তই কিয় আহিছ? ইয়ালে বছৰকীয়া তিথিত মাক শ্ৰদ্ধা দিবলৈ আহিছো মই ইয়াতে। কিয় মাক শ্ৰদ্ধা দিবলৈ মই জীয়াই আছো নহয়, মা আৰু মোৰ মাজত আন মানুহ নোসোমালে মই ভাল পাম। দুবছৰ আগলৈকে আপোন হৈ থকা মানুহজনী আজি আন মানুহ হৈ গলো, সময় সঁচাকৈ পৰিৱৰ্তনশীল আৰু সময়ৰ লগে লগে তয়ো পৰিৱৰ্তন হৈ গলি। মই নিজে পৰিৱৰ্তন হোৱা নাই কস্তুৰী, মোক পৰিৱৰ্তন হবলৈ তইতো বাধ্য কৰাইছ। অ' এতিয়া ভুলটো মোৰে হল, তইতো কথাবোৰ এবাৰো ভাবি নাচালি, ভুল শুদ্ধ বিচাৰ নকৰকে একেবাৰে গাঁও এৰিয়ে গুচি গলি, আৰু মই কিন্তু তোলৈ বাট চাই ৰলো। তোৰ বাৰু মনত আছেনে আমাৰ সেই ভাল লগা সময়বোৰ, মুকলি ঠাইত সাঁচি ৰখা আমাৰ স্মৃতিবোৰ? ঐ এল, তোৰ কাৰণে মই সদায় ৰজনীঘটৰ বাৰীৰ পৰা জলফাই চৰি কৰিব যাব লাগে। আজি কি হ'ল জান, ৰজনীঘটৰ খুৰীয়ে মোক পাহৰি লৈ খেদিছে, ভাগ্য ভাল ধৰিব নোৱাৰিলে বাবেহে। জলফাইকেইটা বৰ সোৱাদ, কাইলৈ বেছিকৈ আনিবি। কি, মই আৰু চুৰ কৰিব নাযাওঁ দেই, আজি মোক ধৰিব পৰা হ'লে তাতে কাউণ্ট থৈ থলেহেঁতেন, গম পাইছ? থলে থব, তাতে মোৰ কি হ'ল, মুঠতে মোক জলফাই লাগিব। এতিয়া মই ডাঙৰ হৈছো, সদায় সদায় এইবোৰ কৰিব যাব নোৱাৰো দেই, মোৰতো লাচমনৰ কথা আছে ন। হ'ব তেন্তে, নালাগে মোক জলফাই, নামাতিবি আজিৰ পৰা। ঐ শুনচোন কস্তুৰী, ঐ শুন না, তই অলপতে কিয় খং কৰ? হ'ব দে, কালি তোক মই গোটেই জলফাইৰ গছজোপা আনি দিম, হ'বনে? কি সঁচা? সঁচা সঁচাকৈ তোৰ কাৰণে মই ৰজনী খুৰাটোৰ বাৰীৰ পৰা কমখন জলফাই চুৰ কৰা নাই। আৰু তোৰ মনত আছেনে আমি যে চাইকেল লৈ গোটেই গাঁওখন ঘূৰি ফুৰিছিলো? বাপৰে বৰ ওজন দে তোৰ, কথা নকবি, মোৰ ওজন পাইহি। ঐ ধেমালি কৰিছিলে, আচ্ছা কথা এটা কচোন, তোৰ খংটো হ'লে নাকত কিয় থাকে? কথা এটা ক'ব নাপাওঁ চিধাই জ্বলি পকি উঠো। মোৰ খংটোহে দেখে, তাৰ যেনিবা ভুল নাইহে। অ কৃষ্ণ অ গোসানী, মোৰে ভুল দে, এতিয়াতো মনে মনে থাক। সঁচাকৈ আমি কমখন ফটো আমি কৰিছিলো নে? নাজানো, ইমান ধুনীয়াকৈ চলি থকা সম্পৰ্কটোত কিয় কলদাৱৰে আৱৰি ধৰিলে? তোৰ বাৰু মনত আছেনে আমি আগতে মাৰ বছৰীয়া তিথিত একেলগে ইয়াতে যে বন্তি জ্বলাবলৈ আহিছিলো? ঐ বল আকৌ। কলৈ, আৰু এয়া কি? এয়া চাকি, আজি মাৰ বছৰীয়া নহয় জানো, একেলগে যাওঁ বল, চাকি জ্বলাই আহো। মাৰ স্মৃতি বুলিবলৈ শ্মশানৰ সেই গছজোপাই আছে, মালৈ মোৰ বৰ মনত পৰিছে কস্তুৰী, দেউতাকটো সৰুতে দেখাই নাপালো, তাতে আকৌ মাও আঁতৰি গল মোৰ জীৱনৰ পৰা। ঐ দুখ নকৰিবিচোন, মইতো আছো ন তোৰ লগত, তই কিয় অকলশৰীয়া হবি, আজি মাৰ ওচৰত মই কথা দিম, মই সদায় তোৰ লগত থাকিম। সেই স্মৃতিবোৰ মোৰো মনত আছে। তোৰ সেই স্মৃতিবোৰহে মনত আছে, মৰমবোৰতো পাহৰিয়ে গলি ন। আগতে মাৰ বছৰেকীয়া তিথিত তুইও একেলগে আহিছিলো, কিন্তু এইবাৰ চা তই অকলে আৰু মই অকলে। তেনেকুৱা পৰিৱেশৰ সৃষ্টি তই কৰিছ, তই মোৰ লগত ভালপোৱা নাটক কৰি মোনাৰ লগত সম্পৰ্ক ৰাখিছিলি। অন্তৰদীপ কি কৰি আছ ইয়াত? অ মোন এনে আছো। আচ্ছা তই কলে যাও। এ নকবি আৰু, কস্তুৰীয়ে নৈৰ পাৰত ৰৈ আছে, তাইক এবাৰ লগ কৰি আহো। কস্তুৰীয়ে কিয়? আৰে তই নাজান নেকি, কস্তুৰী আৰু মই ইজনে আনজনক ভাল পাওঁ, আৰু সেইবাবে নৈৰ কাণত কি কিন্তু ঐ তই বিশ্বাস নকৰ যদি তাইৰ আৰু মোৰ ফটোখন চা। ঐ তই ব, মোৰ দেৰি হ'ব, যাই থাকোঁ।
এতিয়া ক, ভুল মই কৰিছিলো নে তই? মোক মিছা সপোন দেখুৱাই তাৰ লগত এইবোৰ কাণ্ড কৰিবলৈ তোৰ অলপো লাজ নালাগিল? কি বুলি বুজাম তো? শুন, অ সি মোক ভাল পাইছিল, কিন্তু মই তাৰ প্ৰস্তাৱ গ্ৰহণ নকৰাত সি মোৰ প্ৰতিশোধ লবলৈ মোৰ ফটোত তাৰ ফটোখন লগ লগাই সি মোক বদনাম কৰিছিল। আৰু তাৰ কথাই বিশ্বাস কৰি তই আমাৰ সম্পৰ্ক ভাঙি কাউৱেৰী চহৰলৈ গুচি গলি। সঁচা কি মিছা কি এবাৰো জনাৰ চেষ্টা নকৰিলি। ইমানেই ঠুনুকা আছিল নে আমাৰ প্ৰেম, যে এটা বাধা অহাৰ লগে লগে আমাৰ প্ৰেমৰ ঠিকনাই সলনি হৈ গল আৰু দুয়োৰে ভালপোৱা আধা লিখা হৈ ৰল। আধা লিখা ভালপোৱাখিনি সম্পূৰ্ণ কৰিবলৈ দেখোন মোৰ মৰমৰ চিয়াইখিনি হেৰাই গৈছিল। একো নাই দে, তই মোৰ কথা বিশ্বাস নকৰিলেও মোৰ কব লগা নাই। এনেও মই গোটেই জীৱন অকল হৈ থকাৰ সিদ্ধান্ত লৈ পেলাইছো, তই ভালকে থাকিবি। আধা লিখা ভালপোৱাৰ অংশ হিচাপে তই মোক কেতিয়াও মনত কৰিব নালাগে। তই তোৰ জীৱনটো নতুনকৈ আৰম্ভ কৰবোৰ নতুনকৈ দে। তোৰ আগত কথা কবলৈ দেখোন মোৰ শব্দবোৰ ডিঙিত লাগি ধৰিছে, মোৰ মনটো দেখোন বহুত দুৰ্বল হৈ পৰিছে, মোৰ চকুৰে নিজৰ শৰীৰটো চাবলৈ ঘৃণা কৰিছে, মই বিবেকহীন হৈ পৰিছো, ভুল শুদ্ধ বিচাৰ কৰিবলৈ মোৰ নিজৰ ওপৰতে লাজ লাগিছে। মই আগতে কৈছো তই মোৰ কথা বিশ্বাস কৰিব নালাগে, তই তোৰ জীৱনত আগবাঢ়, মই যাওঁ দে। আকৌ কেতিয়াবা লগ পাম বুলি নক, লগ নাপালেই ভাল পাম। কস্তুৰী, তই খুৰাই খুৰাই খোজকাঢ়িছ যে, প্লাষ্টিকৰ ভৰিৰে খুৰাই খুৰাইতো খোজকাঢ়িব লাগিব। মানে তই কি কৈছ? মোনে অকল তোৰ আগতে নহয় গোটেই গাঁওখনৰ আগতে মোক বদনাম কৰিছিল আৰু মিছা অপজয় সহ্য কৰিব নোৱাৰি ৰেলৰ আগত আত্মহত্যা কৰিবলৈ গৈছিলো। আৰু মোৰ কপালখন চাচোন, শান্তিত মৰিবও নাপালো, বৰঞ্চ ভৰিখনহে কাট খালে। কস্তুৰী, তই মোৰ কি কৈছ? তাৰপিছত দেউতাই খেতি মাটি বিক্ৰী কৰি এই প্লাষ্টিকৰ ভৰিখন লগাই দিলে। তই কান্দিছ? নাই কন্দা, এই লেতেৰা মনটোৰ পৰা বিষ পানী গৈছে। মই বৰ ভুল কৰিলো, আমাৰ ভালপোৱাবোৰ ময়ে আধা লিখা কৰিলো, ময়ে প্ৰকৃত অপৰাধী, পাৰিলে মোক ক্ষমা কৰি দিবি কস্তুৰী। তোক ক্ষমা কৰি দিবলৈ মোৰ যোগ্যতা নাই, তথাপিও মনৰ পৰা আশীৰ্বাদ কৰিছো তই যাতে সুখী হ, আমাৰ আধা লিখা ভালপোৱাখিনি অইন কোনোবাই পূৰ কৰক তোৰ জীৱনত। হেৰা, ইমান টাইম কি কৰিছা হেয়া? অথনিৰে পৰা গাড়ীত বহি বহি বৰ হৈ গৈছো, পাঁচ মিনিট বুলি কৈ আধা ঘণ্টা লগালা। অ, এয়া কোন? মইনো কোন বুলি কওঁ, আগতে অন্তৰীভাতৰ ঘৰত কাম কৰিছিলো। অ, মই আকৌ এওঁৰ গাঁৱৰ কাকো চিনিয়ে নাপাওঁ, চহৰত বিয়া হলো যে ফাৰ্ষ্ট টাইম এওঁৰ লগত গাঁৱলৈ আহিছো। ঠিক আছে দিয়ক, মই এওঁৰ বিশেষ কোনো নহলেও লগ পাই ভাল লাগিল, আহিছো। লাগে কিয় মোৰে পৃথিৱী, ভাহি আহে দুনয়ন তোমাৰে স্মৃতি, আধা লিখা যি ভাল পোৱা জানো সা তুমি পুৰাবা, ভাগৰুৱা হেপাহেৰে আজি উজি পাল মৰহিব সপোনবোৰো মোৰ
সপোন